हेलो फ्रेंड्स, वेलकम बैक टू माय यूट्यूब चैनल। और आप लोगों को नतुन टा ভিডিওলৈ স্বাগতম জনাইছো। আৰু আজি সৰস্বতী পূজালৈ যাম, মানে কলেজলৈ যাম, মানে গা পা ধুই ল'ম। আৰু এতিয়া এনেকৈ ওলাই লৈছোঁ, তাৰপৰা ওপৰত ডেনিমটো পিন্ধিম, এইটোকে পিন্ধি ল'ম। তাৰপৰা ডেনিমটো পিন্ধি ল'ম, ওপৰত যাম আৰু ভিডিঅ' চাই থাকক, ডাইৰেক্ট ৰাস্তা লগ পাম। আৰু কি কি হয় দেখাই আছোঁ কলেজত, চাই থাকক। আমি এতিয়া কলেজ আহি পাই গ'লোঁ, গেটৰ ভিতৰলৈ সোমাই যাওঁ। বলক চাই থাকক, সৰস্বতী আমি এতিয়া চাইডত ৰখি আছোঁ, চবেই এইফালে, মানুহ এইফালে আছে, চবেই এইফালে ফটো মৰাত ব্যস্ত থাকে না। ধূপ চুপ ধূপ জ্বলাল, বাহিৰতে ধূপ জ্বলাল, ল'ৰা ছোৱালী বহুত আছে, মানুহ বহুত। কি হৈ গ'ল এইফালে, অলপ দেৰি থাকিম, তাকে ওলাই যাম। এই আমাৰ কলেজৰ পিছফালে খেতি কৰিছে নাই, ফুলনি খেতি, এখন আমাৰ কলেজখন পিছফালে পাওঁ, এইফালে বাথৰুম আছে। হা, এই কৈছে ইয়াত, ই খেতি কৰিছে ইয়াত, আহিব চবে পাব, ইয়াৰ পৰা কিনিব। পালেং হাঁহ নাই, পালেং হাঁহ আছে, লাই হাঁহ আছে, চব আছে, চব পাব। ধূপ জ্বলাই হৈ গ'ল, এতিয়া বাথৰুমতে নতুনকৈ বনাই। যিমান বাৰু দেখাই আছোঁ ছাৰহঁতক ভিডিঅ'টো, আগলৈ স্কিপ নকৰিব বুলি, হয় নাই, স্কিপ নকৰিব। চিন্তা কৰা নাই, মই মানে ভিডিঅ' কৰিছিলোঁ, তাতে অন কৰা নাছিলোঁ কেমেৰাটো, মানে অন হৈ আছে বুলি আহিছিলে, এনেই বকি আছোঁ আৰু পূৰা, বাইকত ইয়াতে থৈ ল'লোঁ, বাইক ইয়াতে থৈ ল'লোঁ, লাহেকৈ ওলাই যাওঁ এফালে, চাওঁগৈ অলপ সৰস্বতী শিৱসাগৰত, শিৱদৌলত মানুহ কিমান চাওঁ না, দেখাই আছোঁ বলক। এয়া সুমন দা আহি গ'ল, সৰস্বতী বুলি নেকি আজি, সৰস্বতী বুলি সৰস্বতী, সৰস্বতী কৃষ্ণ কৃষ্ণ, ইয়াতে অলপ বহি লওঁ, আছে মই আছো, এইফালে গগৈ দাস, এইফালে কেমেৰামেন, কেমেৰা আজি উলিওৱাটোৱে ভুল দেখিছোঁ মই, নিজৰ কলেজলৈ যাম, দেখাই আছোঁ কলেজত কি কি কৰোঁ। ইয়াত মানে মই খিচিৰি দিছে নাই, কাক খিচিৰি নাজানো, খিচিৰি খাব যাম দেই, খিচিৰি মানে এইফালে চাইছোঁ এবাৰ, এইফালে চাইছোঁ এবাৰ, আপোনাৰ আপুনি চাম, এইটো ক'ৰবাত উঠি আছে, কোনফালে চাম চামন, এইফালে চাম নে এইফালে চাম নে, চিধানটো চাম নে, নিজৰ কলেজত যাবলৈ আছেই, চব সৰস্বতী সৰস্বতী, কৃষ্ণহে বলিছোঁ, আৰু কৃষ্ণ দেই, দেখাই আছোঁ ভিতৰত চাই থাকক, চুলি তুলি নাই যায় কাৰণে বেয়া, ইয়াক কপিছে বুলি মাল নোপোৱা নাই, সৰস্বতী দেখি চাবা দেই পুৰা, এনেই এপাক ঘূৰি দিছো আৰু, মানুহ দেখুৱা যাবি কেনেকে
ফাইনালি পাই গলো আমি ৰংঘৰ মূলত আছে আৰু মানৱ পুৰা হেলমেট পিন্ধি পিনে গৈছোঁ এইফালে দাদা দুটা আছে এইফালে আহিছোঁ আমাৰ লগতে বাইকখন ইয়াতে পাৰ্কিং কৰি থৈ লৈছোঁ আৰু আমি চাৰিটাই লাহেকৈ যাম ফুৰিবলৈ মানে বহুত ভোক লাগি আছে ৰাতিপুৱাৰ পৰা একো খোৱা নাছিলোঁ চাওমিন খালোঁ চাওমিন খোৱাটো নেদেখালোঁ তাৰপৰা লাহেকৈ দেখাই আছোঁ ৰংঘৰত আহিছোঁ যেতিয়া তাত হওক আহি মানে ইয়াত পাই গ'লোঁ আহি টিকেট কাটি ল'লোঁ চাৰিটা মানুহ বেছি নাই এই সৰস্বতী চাবলৈ আহিছিলোঁ সৰস্বতীয়ে নাই ইয়াত আছে অলপ চিত্ৰক লগ পাই ভাল লাগিল আমাৰ লগ পাই ভাল লাগিল আমাৰ লগ হ'ল ন দুটা সেই মানে দুটাই ঘূৰিছিলোঁ ন লগ হ'ল দুটা ভাল লাগিছে আৰু মানুহ কম তাতকৈ শিৱদৌলতে বহুত মানুহ আছিলে বহুত কম তাকে ফটো দুকপিমান মাৰোঁ ইনষ্টাত পাব ফটো আহিব এইফালে পুৰা ফটো শ্বুট চলি আছে আমি এইফালে বহি আছোঁ মানুহ নাই একদম কম মানে আমি দাদাজনে মই বহি আছোঁ প'জ দিছোঁ এইফালে কেমেৰামেন অলপ মই অলপ মানে মই জন লৈছোঁ মই মাৰিলোঁ দুখনমান ইনষ্টাত পাই যাব ফটো প'ষ্ট কৰিম চাই থাকক ভিডিঅ'টো বেছি দীঘল নকওঁ আৰু ঘৰলৈ যাবলৈ হ'ব এতিয়া স্মাইল স্মাইল কৈ দে হাই দে মানুহ বেছি নাই শিৱদৌলতে আকৌ বেছি আছিলোঁ এতিয়া ফটো শ্বুটো মাৰি হৈ গ'ল লাহেকৈ ইয়াৰ পৰা ওলাই দিওঁ বহুতেই থাকিলোঁ বাকী ঘৰলৈ যোৱা দেখাই আছোঁ ঘৰতে গৈ খতম কৰিম ভিডিঅ'টো চাই থাকক এতিয়া ঘৰ আহি পাই গ'লে বহুত ৰাতি হৈ গ'ল মানে আহোঁতে আন্ধাৰ হৈ গ'ল সেইকাৰণে ৰাস্তাত ভিডিঅ' বনোৱা নহ'ল বহুত ভোক লাগিছিলে কিবাকিবি খাই ল'লোঁ আহি পিনে তাৰপৰা ভিডিঅ' চাই কেনেকুৱা পালে জনাব ইমান বেষ্ট দিব নোৱাৰিলোঁ যদিও মানে কলেজত মানে বহুত মানুহ নহয় কাৰণে ভিডিঅ' বনাবলৈ লাজ লাগে আৰু ইমান এক্সপিৰিয়েঞ্চ নাই ল'ব নোৱাৰা যিমান পাৰোঁ মই ইমানে দেখাব চেষ্টা কৰিলোঁ যদি ভিডিঅ'বোৰ চাই ভাল পালে তেনে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু অন্য এটা ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে সকলোকে বাই বাই দাদা।